Hello everyone. আজি সেকেন্ড ডে আৰু আজি আমি সেকেন্ড যিটো চেপ্টাৰ আছে প্ৰিন্সিপল অফ মেনেজমেন্ট সেই চেপ্টাৰটো আমি যে ষ্টাডি কৰিম ঠিক আছে তো ফাৰ্স্ট কোৱেশ্চন হোৱাট ইজ প্ৰিন্সিপল অফ মেনেজমেন্ট ওকে তো প্ৰিন্সিপল অফ মেনেজমেন্ট মানে কি মানে এইটো বেলেগ একো নহয় দিজ আৰ সাম ষ্টেটমেণ্ট কিছুমান ষ্টেটমেণ্ট আছে হোৱাট দে আৰ ফাণ্ডামেণ্টেল ট্ৰুথ কিছুমান মানে সত্য কিছুমান যিটো মানে কি হঠাৎ কি নহয় চেঞ্জ নহয় হুইচ এক্ট এজ এ গাইডলাইন ফৰ টেকিং মেনেজাৰিয়েল একশ্যন যেতিয়া আমি এটা অৰ্গেনাইজেশ্যন এটা কাম কৰোঁ এজ এ মেনেজাৰ হওক বা এজ এ অ'নাৰ তেতিয়া আমি কি হয় উই হেভ টু টেক চাম ডিচিশ্যন যিকোনো আমি কি ল'ব লাগে সিদ্ধান্ত ল'ব লাগে আৰু সিদ্ধান্ত ল'বৰ কাৰণে আমাক কিছুমান কি কৰে ষ্টেটমেণ্টে যদি হেল্প কৰে সেই ষ্টেটমেণ্টক কি কোৱা হয় প্ৰিন্সিপল অফ মেনেজমেণ্ট চ' ভালকৈ ক'ব যাওঁ মেনেজমেণ্ট প্ৰিন্সিপল আৰ দ্য চাম ষ্টেটমেণ্ট হুইচ অফ ফাণ্ডামেণ্টেল ট্ৰুথ হুইচ এক্ট এজ এ গাইডলাইন এণ্ড হুইচ হেল্পছ এ মেনেজাৰ টু টেক একশ্যন অৰ টেক ডিচিশ্যন আৰু এটা পৰীক্ষাত এইটো কুৱেশ্যন আহে হাউ প্ৰিন্সিপল অফ মেনেজমেণ্ট কেন বি ডিৰাইভ পৰিচালনাৰ কি ধৰণে নীতিসমূহ কি ধৰণে আমি প্ৰাপ্ত কৰিব পাৰোঁ এইটো পৰীক্ষাত সোধে তো এনচাৰ হ'ব ডিপ অবজাৰ্ভেশ্যন এণ্ড ৰিপিটেড এক্সপেৰিমেণ্ট ঠিক আছে পৰীক্ষাত এইটো আহে ত' চাই ল'বা তো ছেকেণ্ড আমাক লাগে বাট ইমান আহে এগেইন পৰীক্ষাত সেইটো হ'ল কি ফিচাৰ্ছ আমাৰ নেক্সট টপিকটো আছে ফিচাৰ্ছ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ মেনেজমেণ্ট এইটো টপিক বাট এক্সামত তোমাক এনেকৈ কেতিয়া আজিলে এনেকৈ সোধা নাই ৰাইটাৰ ফিচাৰ্ছ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ মেনেজমেণ্ট বুলি এনেকৈ সোধা নাই বাট ইয়াৰে কি হয় এই যিবিলাক এই যে সৰু সৰু পইণ্ট যিবিলাক আছে এই পইণ্টবিলাকত কি লাগে এক্সট্ৰাকৈ সোধে যেনেকৈ সুধিব পাৰে হোৱাই প্ৰিন্সিপল অফ মেনেজমেণ্ট ইজ কল্ড ইউনিভাৰ্চেল ইয়াক ইউনিভাৰ্চেল এপ্লিকেশ্যন বুলি কিয় কোৱা হয় ইউনিভাৰ্চেল এপ্লিকেশ্যন নামতে আছে ইউনিভাৰ্চেল এপ্লিকেশ্যন মানে কি যে ইউনিভাৰ্চেল মানে কি যে যিবিলাক প্ৰিন্সিপল অফ মেনেজমেণ্ট আছে দে কেন বি ইউজড এভৰিৱেৰ তো হুৱেডাৰ ইট ইজ এ প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন অৰ এ নট প্ৰফিট অৰ্গেনাইজেশ্যন যিকোনো এটা অৰ্গেনাইজেশ্যন তোমাৰ কি হ'ব এইবিলাক এপ্লাই হয় সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ইউনিভাৰ্চেল তো কি হৈছে দ্য প্ৰিন্সিপল অফ মেনেজমেণ্ট আৰ ইউনিভাৰ্চেল ইন নেচাৰ দে কেন বি এপ্লাইড ইন এভৰি টাইপছ অফ কোম্পানী ঠিক আছে চিম্পল ছেকেণ্ড কি আছে জেনেৰেল গাইডলাইন তো এইবিলাক কি আছে যে জেনেৰেল গাইডলাইন দিয়া আছে কিছুমান যেনেকৈ প্ৰিন্সিপল অফ মেনেজমেণ্ট বা হেনৰি ফেল আছে টেইলৰ আছে বাট কি হৈছে দ্য এপ্লিকেবিলিটি অফ মেনেজমেণ্ট প্ৰিন্সিপল কেন ডিপেণ্ডছ অন দ্য নেচাৰ অফ অৰ্গেনাইজেশ্যন তো এটা ফৰ এক্সাম্পল ল দ্য চেলাৰী অফ এ পাৰ্চন ঠিক আছে চেলাৰী অফ এ পাৰ্চন দিয়া আছে তো তাৰ মানে কি যে আমি চেলাৰী দিব প্ৰভাইড কৰিব লাগে বাট যদি অৰ্গেনাইজেশ্যনটো যদি সৰু হয় তো চেলাৰী কি হ'ব কম হ'ব আৰু অৰ্গেনাইজেশ্যনটো ডাঙৰ হয় চেলাৰী কি হ'ব বেছি হ'ব তো ডিপেণ্ডছ অন দ্য নেচাৰ অফ অৰ্গেনাইজেশ্যন ইট কেন বি মডিফাইড ঠিক আছে নেক্সট কি আছে ফ্লেক্সিবিলিটি ফ্লেক্সিবিলিটি মানে কি এগেইন ছেইম বস্তুটোৱে আছে কি মেনেজমেণ্ট প্ৰিন্সিপলছ আৰ ফ্লেক্সিবল এইবিলাক ফ্লেক্সিবল হয় দিছ কেন বি এপ্লাই ডিফাৰেণ্টলি আৰ ডিফাৰেণ্ট কণ্ডিশ্যন তো যেনেকুৱা কণ্ডিশ্যন হ'ব একৰ্ডিং টু ডেটছ কণ্ডিশ্যন আমি কি কৰিব পাৰোঁ তাক চেঞ্জ কৰিব পাৰোঁ চেঞ্জেছ কেন বি মেড একৰ্ডিং টু দ্য ৰিকুৱাৰমেণ্ট অফ কোম্পানী যেনেকুৱা লাগে সেনেকুৱা কি কৰিব পাৰি চেঞ্জ কৰিব পাৰি তো এইকাৰণে মই পইণ্টটো কৈছিলোঁ যে হাউ ইট কেন বি ডিৰাইভড কি ধৰণে প্ৰাপ্ত হয় কি কৈছে প্ৰেক্টিছ এণ্ড এক্সপেৰিমেণ্ট ডিফাৰেণ্ট প্ৰেক্টিছ কৰা যাব এক্সপেৰিমেণ্ট কৰা যাব তাৰে ওপৰত যিটো ডিটাৰমিন হ'ব তাৰ পৰা প্ৰিন্সিপল অফ মেনেজমেণ্ট কেন বি ডিৰাইভড তো বাকীবিলাক তোমালোকে এক্সাম কাৰণে চাই ল'বা বৰ বেছি এটা ইম্পৰ্টেণ্ট নহয় বাকী এইকেইটা যে চাৰিটা আমি ডিছকাছ কৰিলোঁ এইকেইটা বেছি ইম্পৰ্টেণ্ট হয় তো তোমালোকে চাই ল'বা এক্সামত মেইনলি প্ৰাইমাৰীলি আহে এইটো কুৱেশ্যন ডিছকাছ দ্য ইম্পৰ্টেঞ্চ অফ ছিগনিফিকেঞ্চ অফ মেনেজমেণ্ট এইটো 8 মাৰ্কছৰ কাৰণে অলৰেডি বহুতবাৰ আহি গৈছে তো এইটো ভালদৰে চাই যাবা এইটো পৰীক্ষাত লাগে তো ফাৰ্ষ্ট পইণ্ট কি আছে প্ৰভাইডিং মেনেজাৰ্ছ উইথ ইউজফুল ইনচাইট ইন টু ৰিয়েলিটি কেইটা মেইন কুৱেশ্যন পইণ্ট মন কৰাবা এক নম্বৰ আছে ৰিয়েলিটি ঠিক আছে নেক্সট আছে ইনচাইট ঠিক আছে তো এতিয়া কি কৰে যে হুৱেন এভাৰ এ মেনেজাৰ ৱাট উইথ এ ডিচিশ্যন যেতিয়া সিদ্ধান্ত ল'ব যায় তেতিয়া কি হয় এই প্ৰিন্সিপল অফ মেনেজমেণ্ট যিবিলাক আছে তেওঁলোকে এজ এ গাইডলাইন কাম কৰে আৰু তেওঁক সিদ্ধান্ত লোৱাত কি কৰে সহায় কৰে কেনেকৈ বাই ইম্প্ৰুভিং দ্য নলেজ এবিলিটি এণ্ড আণ্ডাৰষ্টেবিলিটি অফ দ্য মেনেজাৰ তো এগেইন আমি পইণ্টটো পঢ়িলে ভালকৈ গম পাব কিন্তু মেনেজমেণ্ট প্ৰিন্সিপলছ এক্ট এজ এ গাইডলাইন ফৰ মেনেজাৰ্ছ অ'কে দিছ প্ৰিন্সিপল ইম্প্ৰুভ নলেজ এবিলিটি এণ্ড আণ্ডাৰষ্টেণ্ডিং দ্য মেনেজাৰ আণ্ডাৰ ভেৰিয়াছ মেনেজ চিটুৱেশ্যন তো যিবিলাক প্ৰিন্সিপল অফ মেনেজমেণ্ট দিয়া আছে সেইবিলাক ফৰ এক্সাম্পল দিয়া আছে যে অথৰিটি এণ্ড ৰেছপনচিবিলিটি এটা প্ৰিন্সিপল আছে আমি হেণ্ডিফল জানো তাতে কি কোৱা আছে যে অথৰিটি মিনছ পাৱাৰ টু টেক ডিচিশ্যন এণ্ড ৰেছপনচিবিলিটি মিনছ অব্লিগেশ্যন টু কমপ্লিট দ্য জব অন টাইম আৰু একৰ্ডিং টু হেণ্ডিফল ইট শ্বুড বি ইকুৱেল তো এটা সমান হ'ব লাগে তো যেতিয়া আমি এটা অৰ্গেনাইজেশ্যন কাম কৰিম তো এই আমি প্ৰিন্সিপলটো কি কৰিম এপ্লাই কৰিম অথৰিটি আৰু ৰেছপনচিবিলিটি সদায় আমি কি কৰিম ইকুৱেলি দিম তো আমাক হেল্প কোনে কৰিলে
প্ৰিন্সিপল অফ মেনেজমেণ্ট চ' সেইকাৰণে ফাৰ্ষ্ট পইণ্টটো কি প্ৰভাইডিং মেনেজাৰ্ছ উইথ ইউজফুল ইনচাইট ইনটু ৰিয়েলিটি ছেকেণ্ড কি আছে এইটো চবতকৈ যেতিয়া ইম্পৰ্টেঞ্চ যেতিয়া আহে বিজনেছত এটা কি বস্তু আছে এইটো যিটো পইণ্ট আছে এইটো পইণ্ট বিজনেছতে যিকোনো ইম্পৰ্টেঞ্চত এপ্লাই কৰিব পাৰি জাষ্ট ভিতৰৰ যিখিনি এক্সপ্লেনেশ্যন আছে এইখিনি বেলেগ বেলেগ হ'ব বাট পইণ্টটো ইম্পৰ্টেঞ্চত এপ্লাই কৰিব পাৰি কি আছে অপটিমাম ইউটিলাইজেশ্যন অফ ৰিচোৰ্চেছ চ' ৱেডাৰ ইউ আৰ ডুইং প্লেনিং অৰ্গেনাইজিং ষ্টাফিং ডাইৰেক্টিং কণ্ট্ৰলিং অৰ এনিথিং ইন দ্য অৰ্গেনাইজেশ্যন you want to achieve optimum utilization of resources resource যিবিলাক আছে সেইবিলাক তোমাৰ ৰিচোৰ্চ আনলিমিটেড নেকি অৰ্গেনাইজেশ্যন এটাত আনলিমিটেড নহয় ৰিচোৰ্চবিলাক কি লিমিটেড তো যিমানে পইচা নহয় এইটো কি লিমিটেড তো অৰ্গেনাইজ যিখিনি পইচা আছে সেইখিনি কি কৰিব লাগে অপটিমাম ইউটিলাইজেশ্যন মানে প্ৰকমভাৱে কি কৰিব লাগে ব্যৱহাৰ কৰিব লাগে তেতিয়া ইফ উই ফ'ল' প্ৰিন্সিপল অফ মেনেজমেণ্ট আমি যদি ষ্টেপ বাই ষ্টেপ কিছুমান যদি কাম কৰোঁ তেতিয়া কি হ'ব যদি চাওক মই বাৰু যেনেকৈ তেনেকৈ কাম কৰি আছোঁ মই ইয়াতো লিখি আছোঁ গোটেই কি হ'লে তেতিয়া হ'ব বাট যদি মই চিষ্টেমেটিকেলি যদি মই লিখিব যাওঁ 1 2 3 4 এইটো কি হ'ব চিষ্টেমেটিক যেতিয়া সেই ৱেইট কি লিখা হ'ব মোৰ টাইমো বাচিব প্লাছ মোৰ ভালকৈ জেগাখিনি ইউটিলাইজ হ'ব তো সেইকাৰণে কৈছে যে প্ৰিন্সিপল অফ মেনেজমেণ্ট ইনচিষ্ট অন প্লেণ্ড এক্টিভিটিজ আমি কি কৰিম ষ্টেপ বাই 1 2 3 4 আমি ষ্টেপ বাই ষ্টেপ কি কৰিম আমি অলৰেডি প্লেন হিচাপে কৰিম System organization, the man and material in the organization principle are designed to get maximum benefit from the human effort and resources. তো এটা মই অলৰেডি কৈছোঁ যে ৰিচোৰ্চ বিভিন্ন ধৰণৰ আছে এটা আছে কি ফাইনেন্সিয়েল ৰিচোৰ্চ যিটো কি ফাইনেন্স থাকে দেন ফিজিকেল য'ত আমাৰ এছেটছবিলাক ধৰি লোৱা বা ৰ মেটেৰিয়েল তুমি ধৰি ল'ব পাৰা আৰু এটা আছে কি হিউমেন ৰিচোৰ্চ তো চব স্কেয়াৰ্ছ পইচাটো আনবৰ কাৰণে আমি ইকুইটি শ্বেয়াৰ ইছ্যু কৰি আমাৰ কি যাই আছে কণ্ট্ৰল যাই আছে বা আমি যদি লোন যদি লওঁ আমি কি দিব লাগিব ইণ্টাৰেষ্ট প্ৰভাইড কৰিব লাগিব এছেটছ পাৰ্চেছ কৰোঁতে আমাৰ কি হৈছে পইচা গৈছে দেন হিউমেন ৰিচোৰ্চ আনতে আমাৰ বহুত ৰিক্ৰুটমেণ্ট ট্ৰেইনিং এনেকুৱা বহুত টকা কি খৰচ হয় চ' ৱেডাৰ ইট ইজ মেন অৰ মেটেৰিয়েল উই শুড ইউজ দেম প্ৰপাৰলি এণ্ড প্ৰিন্সিপল অফ মেনেজমেণ্ট হেল্প আছ টু এচিভ ডেট আৰু প্ৰিন্সিপল অফ মেনেজমেণ্ট আমাক কি কৰে এইটো এচিভ কৰিবৰ কাৰণে হেল্প কৰে তো ছেকেণ্ড পইণ্ট ঠিক আছে নেক্সট এইটো চাইণ্টিফিক মেনেজমেণ্ট যিটো আমাৰ প্ৰিন্সিপল হয় তাৰ লগত জড়িত হ'ব পাৰে চাইণ্টিফিক ডিচিজন যেতিয়া আমি চাইণ্টিফিক ৱেদি আমি ডিচিশ্যন লওঁ তো তেতিয়া কি হয় আমাৰ ৰিচোৰ্চবিলাক কি হয় আমাৰ ইউটিলাইজ হয় ভালকৈ ছাপ'জ ধৰি লোৱা যায় এটা আমাৰ এটা মেচিন এটা আছে যিটোৰ কেপাচিটি হ'ল 1200 অ'কে আৰু যেতিয়া আমি 2400 যদি আমি ৰ মেটেৰিয়েল যদি প্ৰভাইড কৰোঁ দেন 1200 এটা কি হয় আউটপুট প্ৰডিউচ হয় এতিয়া যে আমি যদি মেচিনটোত 2500 যদি বস্তু আমি যদি ৰ মেটেৰিয়েল প্ৰভাইড কৰোঁ কিবা কাম হ'ব নেকি একদম কম নহয় মেচিনটো বেয়া হৈ যাব চাব মেচিনটো অপাৰেট কৰিবৰ কাৰণে 3জন মানুহ লাগে আমি যদি 2জন দিওঁ কিবা কাম হ'ব নেকি নহয় মেচিন ভালকৈ ইউজে নহ'ব আৰু যদি 4জন যদি মানুহ লগাওঁ একজন মানুহৰ চেলাৰী আমি এনেই দি আছোঁ ঠিক আছে এগেইন আমি যদি ইয়াতে 2000 যদি বস্তু যদি আমি দিওঁ কেপাচিটি কিমান আছিল 2400 দিলে 1200 হয় দি আছোঁ 2000 মেচিন কি হৈছে আণ্ডাৰ ইউটিলাইজ চ' কি হৈছে মেনেজাৰ হেভ টু টেক নাম্বাৰ অফ ডিচিশ্যন এভৰি ডে চ' দে নিড টু এছেছ দ্য ৰিচোৰ্চেছ এই যে মই ক'লোঁ এইটো মেচিনটো কথা এইটো কি ৰিচোৰ্চেছ ভেৰি কেয়াৰফুলি চ' ডেট এপ্ৰপ্ৰিয়েট ডিচিশ্যন কেন বি টেকেন ইউজিং দ্য এভেইলেবল ৰিচোৰ্চেছ চ' যিখিনি এভেইলেবল ৰিচোৰ্চ আছে সেইখিনি আমি বেষ্ট পচিবল মানে ইউজ কৰিব পাৰোঁ দেন উই হেভ টু গ' থ্ৰু চাইণ্টিফিক ডিচিশ্যন আৰু এটাতো কোনো আমাক কোনে হেল্প কৰিব প্ৰিন্সিপল অফ মেনেজমেণ্টে নেক্সট এগেইন বাকীকেইটা বাচ্চা টাইপ কি আছে মিটিং চেঞ্জিং এনভাইৰনমেণ্ট ৰিকুৱাৰমেণ্ট তো অভিয়াছলি অলৰেডি মেনেজমেণ্টত ইট ইজ এ ডাইনামিক অৰ্গেনাইজেশ্যন whenever there is a change in the organization principle of management will help to take proper decision ঠিক আছে নেক্সট কি আছে ইফেক্টিভ এডমিনিষ্ট্ৰেশ্যন তো এডমিনিষ্ট্ৰেটিভ যিটো কাম আছে কাৰ এইটো হ'ল টপ লেভেল মেনেজমেণ্টটো ৰাইট CEO থকা কিবা থাকে administration is the function of top level management they formulate measure plan policies this principle act as a base for their job তো CEO হওক টপ মেনেজমেণ্ট যিবিলাক আছে সিহঁতে কি কৰে সিহঁতে মেজৰ যিবিলাক প্লেন পলিচি ডেভেলপ কৰে আৰু প্ৰিন্সিপল অফ মেনেজমেণ্টে হেল্প কৰে সেই প্লেন পলিচি ডেভেলপ কৰাৰ কাৰণে নেক্সট কি আছে ফুলফিলিং ছ'চিয়েল ৰেছপনচিবিলিটি কাৰ কাৰণে আছিল ছ'চাইটিৰ কাৰণে আছিল ৰাইট অ'কে যেতিয়া প্ৰিন্সিপল অফ মেনেজ এটা কি আছিল ছাপ'জ এটা ফৰ এক্সাম্পল আমি ল'লোঁ যে ইকুইটি অ'কে ইকুইটি মানে কি আছিল ইকুৱেল ট্ৰিটমেণ্ট কৰিব লাগে কাক ইটছ এণ্ড এভৰি এমপ্লয়ক আৰু সেইটো কৰাৰ লগে কি হ'ব ছ'চাইটিক আমি কি কৰি আছোঁ হেল্প কৰি আছোঁ
right? Kise a business is a part of society, it makes use of resource of society agor hini, so it must be do something for a society. This principle of management guideline is a part of the social responsibility. Last point, management training education research. তো এই হৈছে মেনেজমেণ্ট প্ৰিন্সিপল আৰ বেছড অন লজিকেল থিংকিং. তো হেনৰি ফেল যেতিয়া প্ৰিন্সিপলবিলাক ডেভেলপ কৰিছিল, তো অবভিয়াছলি কিবা ভাবি ভাবি এইবিলাক বস্তু অবজাৰ্ভ কৰি পেলাই কৰিছিল. তো চ' দে এক্ট এজ এ ডুইং ৰিচাৰ্চ ফৰ দ্য মেনেজমেণ্ট ষ্টাডি. যদি তুমি ফাৰ্ডাৰ যদি ৰিচাৰ্চ কৰিব খোজা, তাৰ ওপৰত কি কৰা পৰা যাব, ৰিচাৰ্চ কৰা স্ক'প আছে. দেন এক্ট এজ এ বেচিছ ফৰ ট্ৰেইনিং এণ্ড এডুকেশ্যন. যদি কোনোবা এমপ্লয়জক আমি ট্ৰেইনিং প্ৰভাইড কৰিব লাগে, তো আমি প্ৰিন্সিপল অফ মেনেজমেণ্ট with the help of principle of management we can provide them training and education. তো এই আঠটা বহুত ইম্পৰ্টেণ্ট এক্সামৰ কাৰণে অলৰেডি বহুতবাৰ আহি গৈছে, তো এইটো একদম কমপ্লিট কৰি যাবা. দেন আহে আমাৰ হেনৰি ফেয়ালৰ প্ৰিন্সিপল অফ মেনেজমেণ্ট. কেইটা আছিল আমাৰ, এইটো 14টা প্ৰিন্সিপল আছিল, গোটেইবিলাক নুসুধে. তো এটলিষ্ট মেইন 5টা চাই যাবা, আৰু ফাৰ্ডাৰ লাইফৰ কাৰণে বা ফাৰ্ডাৰ ষ্টাডিৰ কাৰণে প্ৰত্যেকটা 14টা প্ৰিন্সিপলে কৰিবা. তো এগেইন হেনৰি ফেলৰ জন্ম কেতিয়া হৈছিল আজিলৈ অহা নাই, তো ষ্টিল 1841 হৈছিল, কৰিছিল ফ্ৰান্সত হৈছিল. অ'কে, তো ইয়াক কি আমাৰ হেনৰি ফেলক কি বুলি কোৱা হয়, ফাদাৰ অফ মেনেজমেণ্ট ষ্টাডিজ বুলি কোৱা যায়. ইম্পৰ্টেণ্ট হ'লে এইখন এডমিনিষ্ট্ৰেশ্যন ইণ্ডাষ্ট্ৰিয়েল এট জেনেৰেল, পৰীক্ষাত বহুতবাৰ হৈছিল. হোৱাট ইজ দ্য বুক ৰিটেন বাই দ্য হেনৰি ফেল, কি হ'ব, এডমিনিষ্ট্ৰেশ্যন ইণ্ডাষ্ট্ৰিয়েলে এট জেনেৰেলে. এইটো ফ্ৰেঞ্চ লেংগুৱেজ হয়, আৰু যদি আমি যদি এইটো যদি ইংলিছ কৰোঁ, এডমিনিষ্ট্ৰেশ্যন ইণ্ডাষ্ট্ৰিয়েল এট জেনেৰেল বুলি ক'লেও হৈ যায়. ঠিক আছে, আমি এতিয়া কুইকলি যিটো আমাৰ 14টা প্ৰিন্সিপল আছে, সেই প্ৰিন্সিপলকেইটা আমি কুইকলি ডিছকাছ কৰিম. তো ফাৰ্ষ্ট কি আছে, প্ৰিন্সিপল অফ ডিভিজন অফ ৱৰ্ক. তো নামতে ইয়াতে আছে ডিভিজন কৰিব, কিহৰ, ৱৰ্কৰ. চ' ছাপ'জ 10টা আমাৰ কাম আছে, তো 10টা কি কৰিব মানে পাৰ্ট কৰিব, ভাগ কৰিব লাগে, আৰু ইটছ পাৰ্ট উইল বি কল্ড এ জব. এটা কামক কি বুলি কোৱা হ'ব, জব. এতিয়া একৰ্ডিং টু এ পাৰ্চন স্কিল এণ্ড হিজ কোৱালিফিকেশ্যন এ জব উইল প্ৰভাইডেড. এতিয়া এটা মানুহ এটা আছে, তাৰ যিটো স্কিল আছে, সেই স্কিল অনুযায়ী তাক কি দিয়া যাব, জব দিয়া যাব. ছাপ'জ হি ইজ এ পাৰ্চন অফ গুড চেলছ টেকনিক, সি ভালকৈ চেলছ কৰিব জানে, তো আমি চেলছৰ কাম দিম. কোনোবা এটা এনেকুৱা মানুহ আছে যাৰ কি আছে, পাৰ্চেছ গুড কোৱালিটি প্ৰডাক্ট পাৰ্চেছ কৰিব পাৰে, তো আমি পাৰ্চেছৰ কাম দিম. কোনোবাই ভালকৈ মাৰ্কেটিং কৰিব জানে, তো আমি তাক মাৰ্কেটিঙৰ কাম দিম. তো এইটো কয় প্ৰিন্সিপল অফ ডিভিজন ৱৰ্ক. তো যিবিলাক কাম আছে, ইট উইল বি ডিভাইড ইনটু চাম স্মল পাৰ্ট, এণ্ড দ্য পাৰ্ট অফ দ্য জব উইল বি প্ৰভাইডেড একৰ্ডিং টু দ্য এমপ্লয়জ কোৱালিফিকেশ্যন এণ্ড কেপেবিলিটিজ. ঠিক আছে, তেনেকৈ. ছেকেণ্ড কি আছে, অলৰেডি মই এইটো কৈছিলোঁৱেই মাত্ৰ, প্ৰিন্সিপল অফ অথৰিটি এণ্ড ৰেছপনচিবিলিটি. এটা কি কৈছে, অথৰিটি মিনছ পাৱাৰ টু টেক ডিচিশ্যন, সিদ্ধান্ত লোৱা ক্ষমতা. আৰু ৰেছপনচিবিলিটি মানে কি, অব্লিগেশ্যন টু কমপ্লিট দ্য জব অন টাইম. যিটো কাম দিয়া গৈছে সেইটো সময়মতে কৰিব লাগে. এতিয়া এটা কৈছে কি যে ইট বোথ শ্বুড হেভ ইকুৱেল, দুটা ইকুৱেল হ'ব লাগে. কেনেকৈ চাবা, ছাপ'জ এটা মানুহ কি আছে, অথৰিটি বেছি আছে, হি হেজ পাৱাৰ টু টেক ডিচিশ্যন. তো সি কি কৰিব, সি নিজে একো কাম নকৰে, চব কাম কি কৰিব, বেলেগক কি কৰিব, প্ৰভাইড কৰিব. তো আমি দুটা মানুহ আঁকি লৈছোঁ, এই এটা মানুহ এটা আছে ছিনিয়ৰ, ই এটা আছে জুনিয়ৰ. তো ইয়াৰ যদি অথৰিটি যদি বেছিকৈ থাকে, তো এওঁ কি কৰিব, গোটেইখিনি কাম কি কৰিব, ইয়াক প্ৰভাইড কৰিব, এওঁ নিজে একো কাম নকৰে. এতিয়া অথৰিটি ইয়াৰ কি হ'ল, ৰেছপনচিবিলিটি বহুত আছে, বাট অথৰিটি নাই, তেওঁ কামটো কি কৰিব নোৱাৰে, সময়মতে সম্পন্ন কৰিব নোৱাৰে. ঠিক আছে, তো অথৰিটি যদি বেছি হয় কি কৰিব, নিগেটিভ ইম্পেক্ট পৰে, আৰু ৰেছপনচিবিলিটি যদি বেছি হয় কি হ'ব, সংগঠনত তেওঁ কামটো সম্পূৰ্ণ কৰিব নোৱাৰে. ডেটছ ৱাই অথৰিটি এণ্ড ৰেছপনচিবিলিটি শ্বুড বি ইকুৱেল. একদম ইজি. নেক্সট প্ৰিন্সিপল অফ ডিচিপ্লিন, সিহঁতে নামতে আছে ডিচিপ্লিন. ডিচিপ্লিন মানে কি, জেনেৰেল ৰুলছ এণ্ড ৰেগুলেশ্যন দ্য টু ফ'ল' বাই দ্য এমপ্লয়িজ. ইন কেছ অফ যদি ফ'ল' নকৰে, দেন ডিচিপ্লিন একশ্যন ল'ব লাগে. একদম ইজি, এইটো ইমান শিকোৱা নাই. এইটো পৰীক্ষাত প্ৰায় আহে. প্ৰিন্সিপল অফ ইউনিটি অফ কমাণ্ড বহুতবাৰ আহি গৈছে. সিহঁতে কি কৈছে, চাওক, এন এমপ্লয়ী শ্বুড গেট অৰ্ডাৰ ফ্ৰম অনলি ওৱান বছ. এটা বছৰৰ পৰা কি পাব লাগে, অৰ্ডাৰ পাব লাগে. কি কাৰণে, ইফ হি গেটছ অৰ্ডাৰ ফ্ৰম মোৰ দেন ওৱান বছ, এটা বছৰতকৈ যদি বেছি পৰা যে অৰ্ডাৰ পায়, হি উইল গেট কনফিউজ. ই কৈছে কি যে যোৱা মোৰ কাৰণে টি লৈ আহা, আৰু ই কৈছে যোৱা মোৰ কাৰণে কফি লৈ আহা. এতিয়া ই টিয়ে আনিব নে কফি আনিব, কি হ'ল, কনফিউজ হৈ গ'ল. বাট আৰু লগতে কি, হি উইল গেট চান্স টু গিভ এক্সকিউজ দিয়াও চান্স পায়. কেনেকৈ, ইয়াক ক'ব যে মই কি কৰিছিলোঁ, কফি আনি আছিলোঁ, আৰু ইয়াক ক'ব যে মই টি আনি আছিলোঁ. তো সি দুয়োটা এটাও কাম নকৰিলে. তো সেইকাৰণে ওৱান এমপ্লয়ী শ্বুড গেট অৰ্ডাৰ ফ্ৰম অনলি
one boss. Okay, simple. Next কি আছে unity of direction. Okay, এটো কি কৈছে এটো মেইনলি মনত ৰাখবা এটো পৰীক্ষা আহি আছে one unit means one plan or কেতিয়াবা পৰীক্ষাত কি আহে one head means one plan. It is simply কৈছে কি যে that is the effort of all the members and employees of organization must be directed towards one direction, that is achievement of common goal. সবে যিমানখিনি কাম কৰিব সেইখিনি কাম কি কৰিব লাগে এটা কাম যাতে এচিভ হয় তাৰ কাৰণে কি কৰিব লাগে কাম কৰিব লাগে ঠিক আছে each department and group having common goal must have one head and one plan. Suppose sales department আছে sales department যিখিনি কাম হ'ব গোটেইখিনি sales হৈ ল'ব purchase department আছে purchase department যিখিনি কাম হয় সেইখিনি কৰিব purchase department ল'ব আৰু purchase department head কেইটান হ'ব এটাই হ'ব right তো one head one plan এটা head হ'ব আৰু এটাই plan হ'ব for the whole organization. Next কি আছে subordination of individual interest to general interest. আমি যেটা objective পঢ়িছিলো management তো তিনটা objective আছিল ঠিক আছে এটা আছিল organizational objective এটা আছিল কি social objective. Okay, simple. তো এটা কথাটো হৈছে কি যে আমি কোনটো কৰিম অৰ্গানাইজেশ্যন কি লাগে স্যালারি আর সরি অর্গানাইজেশন কি লাগে প্রফিট আর এটা এমপ্লয় কি লাগে স্যালারি ঠিক আছে এটা সাপোজ ধৰি লওক কোভিড চলি আছে কি চলিছে কোভিড টাইমত কি হৈছিল বহুত কোম্পানী অৱস্থা বহুত বেয়া হৈ গৈছে এটা এজ এ কোম্পানী বা এজ এ মেনেজাৰ তুমি ক'ত গুৰুত্ব দিবা মানুহ বেছিকে স্যালাৰি দিয়াত নে কোম্পানীটো সাৰ্ভাইভ কৰাত তো অবভিয়াছলি আনসাৰ কি হ'ব অৰ্গানাইজেশ্যন সাৰ্ভাইভ কৰক ইন কেছ যদি কোম্পানীটো সাৰ্ভাইভে নকৰে আমি এমপ্লয়জক কি কৰিব নোৱাৰিম স্যালাৰিও প্ৰভাইড কৰিব নোৱাৰিম সো আমি কি কৰিলো সাবঅৰ্ডিনেশন মানে কি ডাউন কৰা বা মিনিমাইজ কৰা নহয় কৰা কি মিনিমাইজ কৰা আমি ইন্ডিভিজুৱেল ইন্টাৰেষ্ট তাৰ মানে কি স্যালাৰি আমি নেদব পাৰো কি কাৰণে আমি ক'ত গুৰুত্ব দিছো জেনাৰেল ইন্টাৰেষ্টত ইফ দা অৰ্গানাইজেশ্যন উইল সাৰ্ভাইভ দেন অটোমেটিকলি স্যালাৰি উইল বি প্ৰভাইডেড যদি অৰ্গানাইজেশ্যনটো সাৰ্ভাইভ কৰি যায় তাক আমি স্যালাৰিটো ভালকৈ দিব পাৰিম ইম্পৰ্টেন্ট হয় এটো ভালকৈ চাবা দেন প্ৰিন্সিপল অফ ৰেমুনাৰেশ্যন অফ পাৰ্সন আমি কি কৰিব লাগে যিবিলাক আমাৰ এমপ্লয় আছে আমি হেতু কি দিব লাগে এডুকুৱেট ৰেমুনাৰেশ্যন দিব লাগে পইণ্টটো এইটো শব্দ মনত ৰাখবা ইট দে মাষ্ট বি পেইড এডিকুৱেটলি মানে কি যিমানখিনি তেওঁলোকে কাম কৰে সিমানখিনি দিব লাগে ইন কেছ যদি আমি আণ্ডাৰ পেইড কৰোঁ দে উইল বি নট ছেটিছফাইড এণ্ড দে উইল নেভাৰ গিভ মেক্সিমাম তো যদি মই আজি কাম কৰি আছোঁ আৰু যদি মই যিমানখিনি কাম কৰি সেই পইচা নাপাওঁ তো অবভিয়াছলি মই কি হ'ম ডিছেটিছফাই হ'ম আৰু মই ভালদৰে কাম নকৰিম বাট এতিয়া যে ৰেমুনাৰেশ্যন যে দিব তো ৰেমুনাৰেশ্যন কিহৰ ওপৰত তিনিটা বস্তুৰ ওপৰত দিয়ে ঠিক আছে এটা ফাইনেন্সিয়েল কেপাচিটি অফ দ্য কনচাৰ্ন যেটো অৰ্গানাইজেশ্যন যেটো আছে সাপোজ অৰ্গানাইজেশ্যন এ আছে সাপোজ অৰ্গানাইজেশ্যন বি আছে তো এটা এ হ'ল বহুত ডাঙৰ কোম্পানী সাপোজ 1 লাখ কৰ'ৰ টকাৰ কোম্পানী আৰু এইটো হ'ল যে 20,000 crore company to 1 lakh crore company 20,000 crore company so obviously A will provide more salary than the B financial capacity okay sir next is by keeping in mind the minimum wage act of the government so minimum wage act মানে কি কৈছে তো কিছুমান এনেকুৱা আমাৰ এটা গভৰ্ণমেণ্ট কি আছে হান ওয়েজ এক্ট আছে তাতে কিছুমান এনেকুৱা জব আছে সেই জব বিলাকৰ কি কৰা আছে মিনিমাম পেমেন্ট সিস্টেম এটা কৰা আছে মিনিমাম ওয়েজ এক্টত আৰু একৰ্ডিং টু সেই পইচাটো আমি দিব লাগিব তাতকৈ আমি কম দিব নোৱাৰো তাতকৈ বেছি দিলে সেইটো আমাৰ কথা নেক্সট স্যালাৰি এণ্ড ওয়েজেছ পেইড বাই কম্পিটিটৰ যিটো পইচা দি আছে আমি সেই হিচাপে পইচা দিব লাগিব নহ'লে অৰ্গানাইজেশ্যন এৰি যোৱা কি আছে চান্স আছে ঠিক আছে নো প্ৰবলেম ওকে নেক্সট কি আছে প্ৰিন্সিপল অফ চেন্ট্ৰেলাইজেশ্যন ডিচেন্ট্ৰেলাইজেশ্যন ওকে এইটো বহুত ইম্পৰ্টেণ্ট এক্সামৰ কাৰণে centralization decentralization মানে কি হ'ব যে when the all the decisions are taken by the organization কেটা আছিল টপ মিডল লোৱাৰ তিনটা অৰ্গানাইজেশ্যন আছিল if all the decisions are taken by top level management then it is called centralization and if the all the levels have equal chances to take decision itu ক'ব তো আমাৰ কি ডিসেন্ট্ৰেলাইজেশ্যন এটা ওকে চাবা একদম সিম্পল গভৰ্ণমেণ্ট কেইখন আছে আমাৰ চেন্ট্ৰেল ষ্টেট আৰু মিউনিচিপালিটি বা পঞ্চায়তত
এইকেইটাৰ ওপৰত আমাৰ কি হয় আমাৰ ঘৰত দেখান চলি আছে এতিয়া যদি চেণ্ট্ৰেলে যদি অকল যদি ডিচিজন লয় তাক কি বুলি ক'ব চেণ্ট্ৰেলাইজেশ্যন আৰু এইটো আমি ভাবি লওঁ আমি এটা কেনেকৈ টপ মিডল লোৱাৰ if the all decisions are taken by top level then it will be called centralization and if the power to decision is equally distributed among the different levels central decision ল'ব পাৰিব ষ্টেটেও ল'ব পাৰিব লোৱাৰ লেভেলো ল'ব পাৰিব তাক কি বুলি ক'ব ডিচেণ্ট্ৰেলাইজেশ্যন এটা হেনৰি ফেলে কৈছে according to Henry Fayol a company must not be completely centralized and completely decentralized এনেকুৱা নহয় গোটেই অকল টপ লেভেল ডিচিশ্যন লৈ আছে বা গোটেই মাহে ডিচিশ্যন লৈ আছে এনেকুৱা হ'ব নালাগে বাট এ কম্বিনেশ্যন অফ বোথ ইজ মাষ্ট দুটা কি কম্বিনেশ্যন হ'ব লাগে মানে টপ লেভেলেও ডিচিশ্যন ল'ব আৰু কিছুমান ডিচিশ্যন লোৱাৰ লেভেলকো দি দিব বাট পৰীক্ষাৰ এইটো কুৱেশ্যন আহে এ স্মল অৰ্গেনাইজেশ্যন কেন বি ৱেল অৰ্গেনাইজ বাই চেণ্ট্ৰেলাইজেশ্যন এইটো অলৰেডি একবাৰ কুৱেশ্যন সোধা গৈছে পৰীক্ষাত যে এটা সৰু সংগঠন এটা আছে তো এমপ্লয় যদি কমকৈ আছে তো অভিয়াছলি চেণ্ট্ৰেলাইজেশ্যন কি কৰিব পাৰিব তাক চলাব পাৰিব নেক্সট মষ্ট ইম্পৰ্টেণ্ট পইণ্ট প্ৰিন্সিপল অফ স্কেলাৰ চেইন প্ৰিন্সিপল স্কেলাৰ চেইন কৰিছে এইটো আছিল না ছাপ'জ হ'লে এ এটা থাকিল বি এটা থাকিল চি এটা থাকিল ডি এটা পি এটা কিউ এটা আৰ দেন অল দ্য ডিচিশ্যন উইল অলৱেজ ফ্ল' ফ্ৰম টপ টু বটম এ কাক কাম দিব বিক বি কাক দিব চিক চি কাক দিব ডিত ইফালে এ কাক দিব পিক পি কাক দিব কিউ তাৰপিছত কাক দিব আৰ ঠিক আছে কি আছে অল দ্য ডিচিশ্যন উইল অলৱেজ ফ্ল' ফ্ৰম টপ টু বটম এণ্ড ইট শ্বুড বি মেইনটেইন ষ্ট্ৰিক্টলি আৰু এইটো সদায় পালন কৰিব লাগে এটা মানে কি ইনকেছ যদি কিবা যদি ধৰক চি যদি কিবা এটা ক'ব লাগে কাক কিউক যদি ক'ব লাগে দেন ফাৰ্ষ্ট ক'ত যাব চিৰ পৰা বি বিৰ পৰা এৰ পৰা পি দেন তাৰ ক'ত যাব আমাৰ কি লৈ যাব এজ পাৰ স্কেলাৰ চেইন ঠিকে আছে বাট কেতিয়াবা কি হয় দেয়াৰ শুড বি এ টাইম ৱেন দে হেভ টু টেক কুইক ডিচিশ্যন কি সোনকালে সিদ্ধান্ত ল'ব লাগে দেন হেনৰি ফেল এলাউজ এ শ্বৰ্টকাট বিটুইন ছেম লেভেল অথৰিটি এতিয়া চি আৰু কিউ লেভেলটো কি আছে ছেম হৈছে আৰু সেইকাৰণে এটা কি দিয়া আছে সিহঁতক এটা শ্বৰ্টকাট দিয়া আছে আৰু এই শ্বৰ্টকাটটোক কি বুলি কোৱা হয় গেং প্লাংক এইটো পৰীক্ষাত প্ৰায় আহি গৈছে ভালকৈ মনত ৰাখিবা তো স্কেলাৰ চেইন মানে কি আছে এগেইন মই কৈছোঁ যে দ্য ডিচিশ্যন উইল অলৱেজ ফ্ল' ফ্ৰম টপ টু বটম এইৰ পৰাই সদায় কি হয় তলকলৈকে আহে এইৰ পৰাই পি কিউ আৰ এনেকৈ আহিব বাট কেতিয়াবা কি হয় ডিচিশ্যন লওঁতে পলম হয় সেইকাৰণে কি এটা শ্বৰ্টকাট দিয়া গৈছে এই শ্বৰ্টকাটক কি বুলি কোৱা হয় গেং প্লাংক ঠিকে আছে নেক্সট কি আছে প্ৰিন্সিপল অফ অৰ্ডাৰ মানে কি এটা অৰ্ডাৰ মানে সেই অৰ্ডাৰ দিয়া কথা কোৱা নাই এটা কৈছে অৰ্ডাৰলি এৰেঞ্জমেণ্ট অফ মেন এণ্ড মেটেৰিয়েল তো যিবিলাক মেটেৰিয়েল আছে বা যিবিলাক মানুহ আছে সেইবিলাক তোমাক আমি কি কৰিব লাগে অৰ্ডাৰলি এৰেঞ্জ কৰিব লাগে যেনেকৈ ইন কেছ ছাপ'জ ৰ মেটেৰিয়েল আছে ছাপ'জ এইটো এটা ঘৰ এ বি চি ডি ই এফ জি এইচ আই এতিয়া যদি আমাৰ যিবিলাক ৰ মেটেৰিয়েল আছে এটো থাকে বিটো থাকে চিটো থাকে বা এটো থাকে চবতে আছে তেতিয়া আমাৰ কি হ'ব ইনকেছ আমাক কিবা বস্তু লগা আমাৰ কি হ'ব প্ৰব্লেম হ'ব বাট যদি এছাইন কৰা থাকে যে এত কি থাকিব অকল মেচিন থাকিব বিট থাকিব কি অকল টুলছ কিছুমান থাকিব চিট কি থাকিব কিছুমান অইল থাকিব দেন আমি কি কৰিব পাৰোঁ ইজিলি কাম কৰিব পাৰোঁ যে এতিয়া আমাক কি লগা আছে অইল লাগে আমি ক'ত যাম ডাইৰেক্টলি চিট যাম আমাক কি লগা আছে টুল লগা আছে আমি ক'ত যাম বিট যাম আমাক কি লগা আছে মেচিন লগা আছে আমি ক'ত যাম এইট যাম তো সেইকাৰণে কৈছে অৰ্ডাৰলি এৰেঞ্জমেণ্ট অফ মেন মেটেৰিয়েল আমাৰ যে ঘৰত যে যদি আমাক যদি ভাত বনাবলৈ আমি ক'ত যাওঁ পাকঘৰ যাওঁ যদি আমি কিবা পঢ়িব লাগে আমি ক'ত যাওঁ আমাৰ পঢ়া টেবুলত যাওঁ তো কিছুমান কি আছে জেগা এছাইন কৰা আছে আৰু এইটো কি বুলি কোৱা হয় প্ৰিন্সিপল অফ অৰ্ডাৰ চব বস্তু কি থাকিব লাগে অৰ্ডাৰলি এটা এৰেঞ্জ কৰা থাকিব লাগে ঠিক আছে একদম চিম্পল নেক্সট ছেকেণ্ড চিম্পল প্ৰিন্সিপল অফ ইকুইটিৰ মিনিংটো হ'ল ইকুৱেল তো এটাই কৈছে কি যে এভৰি পাৰ্চন শ্বুড বি ট্ৰিটেড ইকুৱেলি উইথ কাইণ্ড ফেয়াৰ এণ্ড জাষ্ট ট্ৰিটমেণ্ট আমি চবকে কি ক'ব লাগে সন্মান দিছে চাব লাগে হুৱেডাৰ হি ইজ এ চেলছ মেনেজাৰ অৰ এ মেনেজাৰ আৰু হুৱেডাৰ ইট ইজ হি ইজ এ পিয়ন আমি সকলোকে কি কৰিব লাগে ইকুৱেল ট্ৰিটমেণ্ট দিব লাগে ইটোৰ মিনিং এইটো নহয় যে আমি সকলোকে ছেম আমি চেলাৰী দিম এটা চেলছ মেনেজাৰ এটা আৰু পিয়ন এটাৰ চেলাৰী কেতিয়াও তোমাৰ কি নহয় ইকুৱেল নহয় বাট যিবিলাক আদাৰ ৰুলছ আছে লিভ ৰুল কিবা কাৰণে সেইবিলাক কি হ'ব লাগে ছেম হ'ব লাগে নেক্সট কি আছে ষ্টেবিলিটি অফ টেনিয়ৰ অফ পাৰ্চনেল তো এটা কৈছে কি যে যিবিলাক এমপ্লয়ী আছে
এমপ্লয়বিলাক আমি কি ক'ব লাগে জব চিকিউৰিটি প্ৰভাইড কৰিব লাগে কাৰণ উইদাউট জব চিকিউৰিটি দে কেন নট প্ৰভাইড মেক্সিমাম টু দ্য অৰ্গেনাইজেশ্যন অ'কে নেক্সট কি আছে প্ৰিন্সিপল অফ ইনিচিয়েটিভ অ'কে ইনিচিয়েটিভ মানে কি ইন কেছ অফ ডিচিশ্যন মেকিং উই শুড ইনভাইট ছাজেশ্যন ফ্ৰম এমপ্লয়িজ আমি এমপ্লয়িজৰ পৰা কি ল'ব লাগে ছাজেশ্যন ল'ব লাগে আৰু যদি সিহঁতে আমাক কি কৰিব ছাজেশ্যন প্ৰভাইড কৰিব দে উইল গেট মটিভেটেড সিহঁতে কি হয় সিহঁতে মটিভেট হয় প্ৰিন্সিপল অফ ইনিচিয়েটিভ আৰু লাষ্ট একদম ইম্পৰ্টেণ্ট পৰীক্ষাত ভালদৰে চাই যাবা সেইটোক কৈছে কি প্ৰিন্সিপল অফ এস্পিৰিট ডে কৰ্পছ এস্পিৰিট মানে কি আছে স্পিৰিট কৰ্পছ মানে কি আছে টিম অ'কে যিটো টিম আছে আমাৰ যিটো এটা অৰ্গেনাইজেশ্যন টিম আছে সেই টিমটোৰ কি কৰিব লাগে মৰেল আমি কি কৰিব লাগে বুষ্ট কৰিব লাগে কেনেকৈ বুষ্ট কৰিম বাই ৱে অফ গেট টুগেডাৰ বা বিলংলিনেছ এইবিলাক আমি কি কৰিব লাগে ডেভেলপ কৰিব লাগে এইটো এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় এক্সট্ৰাকৈ আহে ভালকৈ চাই থবা প্ৰিন্সিপল অফ এস্পিৰিট ডে কৰ্পছ ঠিক আছে কুইক ৰিভিজন কৰিছোঁ এক্সামৰ কাৰণে সেইকাৰণে বেছি মই ডিটেইলছ যোৱা নাই ইয়াতে তো তোমালোকে অলৰেডি পঢ়িছা আই ন' তো জাষ্ট মই ওপৰে ওপৰে বস্তু কৈ আছোঁ কি ইম্পৰ্টেণ্ট হৈ যাইছে তো এগেইন আমাৰ নেক্সট আহিল চাইণ্টিফিক মেনেজমেণ্ট কোনে আমাক এইটো ডেভেলপ কৰিছিল ফেডৰিক উইনশ্লো টেইলৰ অ'কে মই ইয়াতে নামটো লেখা নাই বাট পৰীক্ষাত বহুতবাৰ সুধিছে এইটো বস্তু হু ইজ দ্য ফাদাৰ অফ চাইণ্টিফিক মেনেজমেণ্ট তো এনচাৰ কি হ'ব ফেডৰিক উইনশ্লো টেইলৰ কেতিয়াও শ্বৰ্ট ফৰ্ম নেলিখিবা যেনেকৈ মই লিখা আছে এফডাব্লিউ টেইলৰ তো এনেকৈ এফডাব্লিউ টেইলৰ বুলি লিখি নিদিবা তো যিহেতু তোমালোকৰ এটা এইখিনি লিখাওঁতে তোমাৰ 1 নম্বৰ দিব তো সেইকাৰণে ফুল ফৰ্মটো লিখিলে ভাল তো ফেডৰিক উইনশ্লো টেইলৰ ৱাজ দ্য ফাদাৰ অফ চাইণ্টিফিক মেনেজমেণ্ট হি ডেভেলপ মেনি থিয়ৰিজ আৰু তাৰে ভিতৰৰ পৰা আমি কিছুমান কি কৰিম ডিছকাছ কৰিম তো তাৰে লগতে আমাৰ এতিয়া আছে কি হোৱাট ইজ দ্য মিনিং অফ চাইণ্টিফিক মেনেজমেণ্টৰ মিনিং কি ফাৰ্ষ্ট আমাক সুধি আছে ঠিক আছে আমি এটা কি পঢ়িম মিনিংটো পঢ়িম তো মিনিং কি এপ্লিকেশ্যন অফ চায়েন্স ফৰ ইচ এণ্ড এভৰি এলিমেণ্ট অফ মেনেজমেণ্ট যেতিয়া আমি মেনেজমেণ্টৰ কিবা কাম কৰিম আৰু আমি তাতে যদি আমি যদি কি চায়েন্স যদি আমি তাতে কি কৰোঁ ইউজ কৰোঁ আমি যদি নাম্বাৰ্ছ যদি ইউজ কৰোঁ বা এনেকুৱা কিবা চাইণ্টিফিক টেকনিক যদি আমি ইউজ কৰোঁ ইন দ্য মেনেজমেণ্ট তাক কি বুলি কোৱা হ'ব চাইণ্টিফিক মেনেজমেণ্ট তো কুইকলি আমি প্ৰিন্সিপলকেইটা চাই লওঁ আৰু পৰীক্ষা এইটো অলৰেডি বহুতবাৰ আহি গৈছে কিমান মাৰ্কছ থাকে 5 মাৰ্কছ থাকে 4টা পইণ্ট আছে বাট মাৰ্কছ থাকে 5 তো ফাৰ্ষ্ট কি আছে চায়েন্স নট ৰুল অফ থাম্বছ অ'কে চায়েন্স নট ৰুল অফ থাম্বছ এটা ফাৰ্ষ্ট কথা যায় ৰুল অফ থাম্বছ মিন কি ৰুল অফ থাম্বছ মানে হ'ল কি ইনটিউশ্যন এক্সপিৰিয়েঞ্চ হিট এণ্ড মিছ মানে ইনটিউশ্যন মানে কি মোৰ লাগি আছে এইটো মিনিং আৰু হা যে মোৰ লাগি আছে এইটো কাম কৰিব এইটো কয় ইনটিউশ্যন এক্সপিৰিয়েঞ্চ যে যোৱা বছৰ এনেকুৱা হৈছিল এইবাৰো এনেকুৱা হ'ব লাগে দেন কৈছে কি হিট এণ্ড মিছ হয় যে এইটো হ'ব পাৰে নহ'ব পাৰে তো এইবিলাক কোৱা হয় ৰুল অফ থাম্ব বাট একৰ্ডিং টু টেইলৰ উই শুড ইউজ চায়েন্স মানে কি এগেইন মই অলৰেডি এগেইন লৈছোঁ যে এটা আমাৰ মেচিন এটা আছে য'ত 1200 যদি আমি যদি ইনপুট দিওঁ তাৰ পৰা 600 কি হয় প্ৰডিউচ হয় আৰু মেচিন চলাবলৈ মানুহ লাগে কিমান 3টা এতিয়া এইটো যে আমি এজ এ চায়েন্স যদি লওঁ এতিয়া যে আমি যদি ইয়াতে যদি 1500 যদি আমি দিওঁ তো ইয়াতে 750 কি নহয় প্ৰডিউচ নহয় কাৰণ মেচিনৰ কেপাচিটিয়ে 600 প্ৰডিউচ কৰিব পাৰোঁ ঠিক আছে তো আমি ইয়াতে এজ পাৰ চায়েন্স কিমান দিব লাগিব 1200 দিব লাগিব ঠিক আছে এতিয়া আমি যদি ইয়াতে যদি 900 যদি আমি ইউজ কৰোঁ প্ৰডাকশ্যন কিমান হ'ব 450 হ'ব তো আমি কি কৰিলোঁ মেচিনটো আণ্ডাৰ ইউটিলাইজ কৰিলোঁ কাৰণ মেচিনৰ কেপাচিটি আছে 600 প্ৰডাক্ট ইউজ কৰিব কাৰণে বাট আমি কি ইউজ কৰিছিলোঁ 450 চ' হুৱেন এভাৰ দেয়াৰ ইজ টাইম টু টেক ডিচিশ্যন দ্য ডিচিশ্যন শুড বি অন দ্য বেচিছ অফ চায়েন্স নট ৰুল অফ থাম্ব ছেকেণ্ড কি আছে হাৰমনি নট ডিসকৰ্ড তো হাৰমনি নট ডিসকৰ্ড মানে কি মিনিংটো এটাই আছে হাৰমনি মানে কি একেলগে থকা ডিসকৰ্ড মানে কি কাজিয়া হোৱা তো অৰ্গেনাইজেশ্যন কৈছে কি 2টা গ্ৰুপ থাকে কি গ্ৰুপ থাকে এটা হ'ল মেনেজমেণ্ট এটা হ'ল এমপ্লয়ী তো মেনেজমেণ্ট হোৱাট দে থিংছ দে এমপ্লয়িজ আৰ গুড ফৰ নাথিং সিহঁতৰ কুছ কাম নাই অ'কে আৰু এমপ্লয়ী কি হবে দে আৰ আণ্ডাৰ পেইড সিহঁতক চেলাৰী কি কৰা যায় কমকৈ দিয়া যায় আৰু দুটাৰ মাজত কি চলি আছে এটা মেণ্টেল ক্লাছ চলি আছে তেওঁলোকে কি কৈছে কি যে এই যিটো তেওঁলোকৰ মেণ্টেল ক্লাছ চলি আছে এইটো কি কৰিব লাগে ৰিডিউচ কৰিব লাগে বাই ৱে অফ মেণ্টেল ৰিভলিউশ্যন দে হেভ টু চেঞ্জ দেয়াৰ এটিটিউড টুৱাৰ্ডছ ইচ আদাৰ বাই changing their behavior towards each other okay next is এইটোৱে এক্সট্ৰা এক্সটেনশন ফাংচন হ'ল কোঅপাৰেশ্যন নট ইণ্ডিভিজুৱেলিজম মানে কি অকলে কাম কৰা কোঅপাৰেশ্যন মানে কি অকলে কাম কৰা তো
তো এটা মেনেজাৰছে কি কৰিব দে উইল প্ৰভাইড টাস্ক টু দ্য এমপ্লয়ীক টাস্ক দিব এণ্ড দ্য টাস্ক শুড বি ইন উইথ দ্য কোঅপাৰেশ্যন তো কিমানখিনি এইটো কেপাচিটি আছে যে ডেইলি ইয়াতে বস্তু 100টা বস্তু প্ৰডাকশ্যন কৰাৰ পৰা কেপাচিটি আছে এমপ্লয়িজৰ বা যদি মেনেজমেণ্টে উইদাউট কনচালটেণ্ট যদি এইটো যদি 120 কৰিব দিয়ে দে কেনট ডু ইট সেইকাৰণে কি ক'ব পাৰিছে উইথ দ্য হেল্প উইথ কোঅপাৰেশ্যন উইথ এমপ্লয়িজ দে শুড ৱৰ্ক ইন দ্য অৰ্গেনাইজেশ্যন আৰু লাষ্ট কি আছে ডেভেলপমেণ্ট অফ ৱৰ্কাৰ্ছ টু দ্যাৰ গ্ৰেটেষ্ট এফিচিয়েঞ্চি এণ্ড প্ৰস্পাৰিটি চাব এইটো চাই লওক এটা আছে অৰ্গেনাইজেশ্যন এ এটা আছে অৰ্গেনাইজেশ্যন বি ঠিক আছে সেম 100 crore কোম্পানী আৰু এইটো তোমাৰ কি কোম্পানী 100 crore কোম্পানী বাট আফটাৰ 1 year দেখা গ'ল যে এইটো কোম্পানী বহুত ডাউন হৈ গৈছে বাট বি কোম্পানী বহুত উঠি গৈছে ডিফাৰেঞ্চ কোনে আনিব ডিফাৰেঞ্চ আনিব এমপ্লয়ী কেনেকুৱা এমপ্লয়ী লৈছে যদি ভাল এমপ্লয়ী যদি লয় অৰ্গেনাইজেশ্যন তোমাৰ কি হ'ব ডাঙৰ হ'ব যদি বেয়া এমপ্লয়ী লয় অৰ্গেনাইজেশ্যন কি হ'ব নামিব বাট এই যে এমপ্লয়ী কোন হ'ব কেনেকুৱা চিলেক্ট কৰিব এইটো এটা তোমাৰ কি এটা ডিপেণ্ড কৰিব আৰু যে তাক ট্ৰেইনিং কেনেকুৱা দিয়া গৈছে সেইটো ডিপেণ্ড কৰিব কি কৈছে ইণ্ডাষ্ট্ৰিয়েল এফিচিয়েঞ্চি ডিপেণ্ডছ আপন দ্য এফিচিয়েঞ্চি অফ ৱৰ্কাৰ যিমানে অৰ্গেনাইজেশ্যন এফিচিয়েঞ্চি ৱৰ্কাৰ্ছ এফিচিয়েণ্ট হ'ব ইণ্ডাষ্ট্ৰিয়েল এফিচিয়েঞ্চি ডেভেলপ হ'ব ৱৰ্কাৰ্ছ এফিচিয়েঞ্চি ডিপেণ্ডছ আপন প্ৰপাৰ ট্ৰেইনিং এণ্ড দ্য চিলেকশ্যন কেনেকৈ জব চিলেক্ট কৰা গৈছে কিমান ট্ৰেইনিং দিয়া গৈছে তাৰ ওপৰত আৰু সেইকাৰণে কৈছে কি যে ডিউ কেয়াৰ শুড বি টেকেন হোৱেন চিলেক্টিং এন এমপ্লয়িজ যেতিয়া এটা এমপ্লয়ী চিলেক্ট কৰা যায় সেইকাৰণে ভালকৈ কি কৰিব লাগে ডিচাইড কৰিব লাগে কেনেকৈ কি কৰিব অ'কে নেক্সট টেকনিক কেইটা আছে কুইকলি চাম একদম ভিতৰত নোসোমাওঁ ফাৰ্ষ্ট কি আছে কাৰণ কি বুলি কয় ইমান বেছি ডিপ মানে এক্সামত তোমাৰ টেকনিকবিলাক নোসোধে ফাৰ্ষ্ট কি আছে ফাংচনেল ফৰমেনশ্বিপ ফাংচনেল ফৰমেন কি কৈছে দুটা ডিপাৰ্ট ভাগ কৰিব দিছে এটা হ'ল কি প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট আৰু এটা কি আছে প্লেনিং ডিপাৰ্টমেণ্ট তো এটা ইটছ এণ্ড এভৰি ডিপাৰ্টমেণ্ট কি থাকিব চাৰিটা কি থাকিব আমাৰ এমপ্লয়ী থাকিব আৰু যিহেতু তেওঁলোকে সকলোৱে এটা সেম কাম চবে কৰিব নোৱাৰে সেইকাৰণে মিনিমাম চাৰিটা কি ল'ব এটা এমপ্লয়ী লোৱা যাব তো কোন আছে এণ্ড আণ্ডাৰ প্লেনিং ডিপাৰ্টমেণ্ট কোন আছে ফাৰ্ষ্ট আছে ৰুট ক্লাৰ্ক তো ধৰা আমি এটা বস্তু বনাম এইটো ধৰা ছিষ্টেম এ বি চি ডি ই ফাৰ্ষ্ট এৰ পৰা বি হ'ব বিৰ পৰা চিৰ পৰা ডি দেন ই ইয়াতে ৰ মেটেৰিয়েল দিব 1200 ৰ মেটেৰিয়েল দিব আৰু ইয়াতে কি হ'ব 600 ৰ মেটেৰিয়েল প্ৰডিউচ হ'ব তো যে ৰুট যিটো হ'ব এইটো এ বি চি ডি ই এই ৰুটটো কোনে বনাব ৰুট ক্লাৰ্ক নামতে আছে দেন কি আছে কেনেকৈ আছে ইনষ্ট্ৰাকশ্যন ক্লাৰ্ক তো যিটো ইনষ্ট্ৰাকশ্যন হ'ব কেতিয়া কাম ষ্টাৰ্ট হ'ব যে ৰাতিপুৱা 9টাত কাম ষ্টাৰ্ট হ'ব নে কেছ আৰু 4টা বজাত কি হ'ব কামটো শেষ হ'ব লাগিব কাৰণ বস্তু ডেলিভাৰী কৰিব লাগিব 12টালৈকে কি হ'ব লাগিব চিটো শেষ হ'ব লাগিব এইটো ইনষ্ট্ৰাকশ্যন কোনে প্ৰভাইড কৰিব ইনষ্ট্ৰাকশ্যন ক্লাৰ্কে দেন কি আছে টাইম এণ্ড কষ্ট ক্লাৰ্ক টাইমে কি কৰিব হি উইল নোট ডাউন দ্য ষ্টাৰ্টিং টাইম এণ্ড দ্য এণ্ডিং টাইম এণ্ড হি উইল নোট ডাউন দ্য অল দ্য কষ্ট ৰিলেটেড টু ইটছ এণ্ড এভৰি জব তো এই ষ্টেজত কিমান পইচা খৰচ হ'ল বি ষ্টেজত কিমান পইচা খৰচ হ'ল চিট কিমান খৰচ হ'ল ডিত কিমান খৰচ হ'ল ইটছ এণ্ড এভৰি কষ্ট টাইম এণ্ড কষ্ট ক্লাৰ্ক কি কৰিব ডাউন কৰিব দেন নামতে আছে ডিচিপ্লিনাৰ হি উইল মেইনটেইন ডিচিপ্লিন ইন দ্য অৰ্গেনাইজেশ্যন দেন কি আছে অপাৰেশ্যনেল ডিপাৰ্টমেণ্ট বা প্ৰডাকশ্যন ডিপাৰ্টমেণ্ট এতিয়া আমি প্লেনিং কৰি আছিলোঁ এতিয়া আমি কি কৰিম প্ৰডাকশ্যন কৰিম ফাৰ্ষ্ট কি আছে গেং বছ হি উইল এৰেঞ্জ অল দ্য ৰিকুৱাৰ্ড টুলছ এণ্ড মেচিনাৰী যিমান মেচিনাৰী লাগে সেইটো কোনে আনিব গেং বছে আনিব দেন স্পীড বছ হি উইল এনশ্যোৰ টাইমলি কম্পিটিশ্যনত জব এতিয়া চাবা যদি 4টাৰ কামটো যদি 4টা যদি 15ত যদি আমাৰ যদি হয় কাম নহ'ব কাৰণ 4টাত বস্তুটো বনাই ফেলে আমি 4টা 10 ধৰক কি কৰিম আমি চেণ্ড কৰিম ট্ৰাকত বাট আমি 4টা 15 যদি হৈ যায় আমি হয়তো ট্ৰাকত চেণ্ড কৰিব টাইম নহ'ব পাৰে সেইকাৰণে সেই টাইমটো স্পীডটো মেনে কোনে কৰিব স্পীড বছ দেন ৰিপেয়াৰ বছ নামতে আছে হি উইল ৰিপেয়াৰ ইনস্পেক্টৰ বছ কি কৰিব যিটো প্ৰডাক্ট আহিল সেইটো কোৱালিটি কোনে চেক কৰিব ইনস্পেক্টৰে অ'কে নেক্সট কি আছে ষ্টেণ্ডাৰ্ডাইজেশ্যন এণ্ড চিম্প্লিফিকেশ্যন অ'কে ষ্টেণ্ডাৰ্ড এণ্ড চিম্প্লিফিকেশ্যন মানে কি ছাপ'জ ধৰি লওঁ আমি এ বি চি ডি ই বহুতকেইটা প্ৰডাক্ট আমি ইউজ কৰি আছোঁ এ প্ৰফিট হৈ আছে বি প্ৰফিট হৈ আছে চি লছ হৈ আছে ডি লছ হৈ আছে ই লছ হৈ আছে তো আমাৰ অভাৰঅল কি আছে 3টা লছত চলি আছে 2টাহে প্ৰফিট চলি আছে তো অভাৰঅল আমাৰ কি হ'ব লছতে আমাৰ থাকিব অৰ্গেনাইজেশ্যনটো তো আমি কি কৰিম যিখিনি লছ মেকিং আছে এইখিনি আমি কি কৰিম নোহোৱা কৰি দিম তাক কি বুলি কয় ষ্টেণ্ডাৰ্ডাইজেশ্যন নামতে চাবা Senior manager always emphasizes on maintaining standard relating to the every step of business operation. Standardization output is possible if standard is maintained right from the tools, equipment, etc. যেটা আমি প্ৰথমৰ পৰাই স্ট্যান্ডাৰ্ড মেইনটেইন কৰিম দেন প্ৰডাক্টটো আমাৰ কি হ'ব স্ট্যান্ডাৰ্ডাইজ হ'ব
আৰু সিম্পলিফিকেশ্যন মানে অলৰেডি ক'লো মই এলিমিনেশ্যন অফ আননেচেসাৰী ডাইভাৰ্চিটি অফ প্ৰডাক্ট বহুত প্ৰডাক্ট আমি কি কৰিছোঁ ইউজ কৰি আছোঁ আননেচেসাৰী তো যিবিলাক আননেচেসাৰী আমাৰ আছে যিবিলাক লছ দি আছে এইবিলাক আমি কি কৰিম ৰিডিউচ কৰিম নোহোৱা কৰি দিম নেক্সটটো কি আছে ফেটিক ষ্টাডি এগেইন পৰীক্ষাত ইমান নোসোধে ফেটিক ষ্টাডি মানে কি ভাগৰ লগা যেতিয়া এটা অৰ্গেনাইজেশ্যনত এটা কোনোবা এটা এমপ্লয়ী পাৰফৰ্ম কৰি থাকিব এমপ্লয়ী এটাই আমি তাক কি কৰিম অবজাৰ্ভ কৰিম যে তাৰ কিমান সোনকালে ভাগৰ লাগে কেতিয়া তাক আমি ৰেষ্ট দিম এইটোক কি বুলি কয় ফেটিক ষ্টাডি দেন আছে মেথড ষ্টাডি মানে কি যে ইচ এণ্ড এভৰি জব পাৰফৰ্ম কৰিবৰ কাৰণে ডিফাৰেণ্ট মেথড থাকে এই এটা কাম আছে এই কামটো কৰবাক লাগে আমি 1 থ্ৰু দি কৰিব পাৰোঁ 2 থ্ৰু দি কৰিব পাৰোঁ 3 কৰিব পাৰোঁ 4 থ্ৰু দি কৰিব পাৰোঁ বাট যিটো মেথডে আমাক কষ্ট ৰিডিউচ কৰিব কষ্ট কি ক'ব লাগে ৰিডিউচ কৰিব লাগে আৰু কি ক'ব লাগে প্ৰডাক্টিভিটি ইনক্ৰিজ কৰিব তাক কি কৰি আমি সিলেক্ট কৰিম এইটো কম মেথড ষ্টাডি দেন আছে কি আমাৰ কি টাইম ষ্টাডি এগেইন সেটিং আপ এতিয়া সাপোজ হইলা এটা প্ৰডাক্ট বনাবৰ কাৰণে কিমান লাগে 10 মিনিট লাগে ঠিক আছে তো এটা হে 10 কাবাৰ 12 মিনিট লাগব পাৰে কাবাৰ 13 লাগব পাৰে কাবাৰ 8 লাগব পাৰে কাবাৰ 15 লাগব পাৰে তো আমি কি কৰিম সাম যে এই গুটেখিনি উলাই লৈ ফেলে আমি স্ট্যান্ডার্ড টাইম ফিক্স কৰি দিম যে এমপ্লয়ি যে মিনিমাম 10 মিনিটস লাগব এটা বস্তু বনাওতে যদি কাবাৰ যদি হে 10 মিনিট নালাগে 8 মিনিটতে হয় হি কি হ'ব এফিশিয়েন্ট आज काबार যদি 12 মিনিট লাগে 13 মিনিট লাগে বা 15 মিনিট লাগে হে কি হ'ব তোমাৰ ইনএফিশিয়েন্ট ভাগ্য দিলো এটো কয় টাইম ষ্টাডি দেন কি আছে মোশন ষ্টাডি মানে কি যে আমি whenever a employee is working in the organization he will do some movement কিছু হি মুভমেন্ট করব এটা আমি সাম যে কোনটো তারে মুভমেন্ট প্রডাক্টিভ হয় আর কোনটো কি হয় নন প্রডাক্টিভ হয় যদি হি কাম কৰি আছে অর্গানাইজেশন হেতু কি কলি কব প্রডাক্টিভ মুভমেন্ট আর যদি কাম কৰা নাই হেতু কি বুলি কব নন প্রডাক্টিভ মুভমেন্ট এটা কোনটো প্রডাক্টিভ কোনটো নন প্রডাক্টিভ আমি এটো চাব লাগিব নেক্সট কি আছে ডিফারেন্সিয়াল পিচ রেট ওয়েজ সিস্টেম এমপ্লয়ি বিলাকে যিমান কাম করব তাৰে ওপৰত বেস কৰি আমি কি কৰিম ডিফারেন্ট আমি কি কৰিম পেমেন্ট দিম আমি অলৰেডি ডিসাইড কৰিছিল যে এমপ্লয়ি কিছুমান কি আছে এফিশিয়েন্ট আছে আর কিছুমান কি আছে ইনএফিশিয়েন্ট আছে তো এফিশিয়েন্ট আমি কি করলো পয়সা বেশিকে দিলো সাপোজ আমি 110 দিলো আর ইয়াতক আমি কি দিলো 90 দিলো তো অবভিয়াসলি কি হ'ব দিলে এফিশিয়েন্ট হলে বেশিকে পয়সা পাই আছে ইনএফিশিয়েন্ট কমকে পয়সা পাই আছে তো লাভ কি হ'ব এফিশিয়েন্ট বিলাক আৰু বেশি এফিশিয়েন্ট হৈ যাব আর ইনএফিশিয়েন্ট বিলাকো এফিশিয়েন্ট হ'ব কাৰণে ট্রাই কৰিব আৰু আজি আমাৰ টপিকৰ একদম লাষ্ট টপিকটো আছে মেন্টাল রেভলিউশন এই ডাইরেক্টলি সাইন্টিফিক টেকনিকত ধৰা নহয় বাট আজিকালি ধৰে আৰু তো আমি কি কৈছিলো যে অর্গানাইজেশন দুটা অর্গানাইজেশন থাকে গ্রুপ থাকে এটা আছিল কি ম্যানেজমেন্ট গ্রুপ এটা আছিল এমপ্লয়িজ গ্রুপ ম্যানেজমেন্ট কি হবে এমপ্লয়িজ আর গুড ফর নাথিং আর এমপ্লয়িজ কি হবে দে আর আন্ডারপেড they have to change their attitude towards each other আৰু এটো কি বুলি কোৱা হয় মেন্টাল ৰেভলিউশন জাস্ট মই কুইকলি বস্তুখিনি সামাৰাইজ কৰিছো আশা কৰো তোমালোকে বস্তুটো বুজি পাইছা আৰু বুজি পাৰ মই এক্সপেক্ট কৰা নাই কাৰণ তোমালোকে অলৰেডি বহুতখিনি বস্তু পঢ়িছা এইখিনি মই জাস্ট কুইক ৰিভিজন কৰাৰ কাৰণে অলপ স্পীড কৰিছো যাতে তোমালোকে বস্তু ৰিভিজন হয় আৰু কি বস্তু আছে তোমালোকে কুইকলি চাব পাৰা ঠিক আছে থ্যাংক ইউ আৰু কিবা যদি থাকে মোক তোমালোকে কমেন্ট দি ফেলে এইটো বস্তু মোক জনাব পাৰা ওকে